এতিয়া যিসকলে ভাবি আছিলা যে এইবাৰৰ পৰা আৰু মেট্ৰিক পৰীক্ষা নাথাকিব বা অহাবাৰ মানে 2025ত মেট্ৰিক পৰীক্ষা নাপাতে, তেনেহ'লে তোমালোক সকলোৰে বাবে এটা ভয়ংকৰ খবৰ। বিশেষকৈ দশম শ্ৰেণীত পঢ়ি থকা ছাত্ৰটিৰ বাবে এইটো এটা ভয়ংকৰ খবৰ হ'ব, কাৰণ অহাবাৰ নতুন শিক্ষা পদ্ধতি অনুসৰি মেট্ৰিক পৰীক্ষা বন্ধ নহয়, কিন্তু অহাবাৰৰ পৰা মেট্ৰিক পৰীক্ষা আৰু ভয়ংকৰ নিয়মত হ'ব। এই জাননীটো আহিছে শিক্ষা বিভাগৰ পৰা যে 2025ত মেট্ৰিক হ'ব CBSE নিয়মত। অসমৰ শিক্ষামন্ত্ৰীয়েও কৈছে যে অহাবাৰ পৰীক্ষা বহু কঠিন হ'ব। এতিয়া যদি আমি এই গুৰুত্বপূৰ্ণ জাননীখন ভালদৰে চাওঁ, আমি ইয়াত দেখিবলৈ পাম যে 5 নম্বৰটো লিখা আছে যে ষ্টুডেণ্টবিলাকে MCQ আৰু লং কুৱেশ্যন দুটাতে পাছ কৰিব লাগিব, আৰু তলত 6 নম্বৰটো লিখা আছে যে দ্য ৱেমাৰ্চ উইল বি অফ ফ'ৰ ছিট, মানে প্ৰত্যেকটোৰে বেলেগ বেলেগ ৱেমাৰ ছিট হ'ব ABCD কৈ। ধৰা হ'ল তোমাৰ কাষৰটোত বেলেগ আহিব পাৰে, তোমাৰ এ ধৰা হ'ল কাষৰটোৰ বি, তাৰ পিছততো চি আৰু তাৰ নেক্সটটো ডি, সেনেদৰে বেলেগ বেলেগ MCQ কুৱেশ্যনবিলাক থাকে, তেনেদৰে পেপাৰবিলাক এৰেঞ্জ কৰা হ'ব। তাৰপিছত আছে দ্য ইন ইংলিছ এণ্ড আদাৰ লেংগুৱেজ ছাবজেক্ট ইট ইজ নট নেচেচেৰী ডেট অল দ্য কুৱেশ্যন উইল বি ফ্ৰম দ্য প্ৰেছক্ৰাইব লেচন চেপ্টাৰ্ছ অনলি, মানে এইটো নহয় যে কুৱেশ্যনবিলাক ডাইৰেক্ট আহিব লেচনটোৰ পৰা বা পয়েমটোৰ পৰা। তাৰপৰা আছে যে দিয়াৰ মে বি আনচিন পেজেছ গ্ৰামাৰ আইটেমছ এটচেট্ৰা, মানে তোমালোকৰ থাকিব আনচিন পেজেছ থাকিব গ্ৰামাৰ থাকিব। তাৰপিছত আছে দ্য কুৱেশ্যনছ উইল বি বেছেড অন দ্য লাৰ্ণিং আউটকামছ অফ দ্য ছাবজেক্ট, মানে ছাবজেক্টটোৰ পৰা তোমালোকে কি বুজি পালা তাৰ ওপৰত ভিত্তি কৰি কুৱেশ্যন হ'ব পাৰে। তাৰপৰা আছে 8 নম্বৰটো আছে ইন দ্য ছাবজেক্ট ছায়েন্স এণ্ড মেথমেটিক্স দ্য কুৱেশ্যন প্ৰব্লেম উইল বি কনচেপ্ট বেছড উইচ মে নট বি ডাইৰেক্টলি ফ্ৰম দ্য টেক্সট বুক, মানে টেক্সট বুকৰ পৰা ডাইৰেক্টলি নহ'ব পাৰে, তাৰ কনচেপ্টটো লৈ পেলাই কুৱেশ্যনবিলাক আহিব পাৰে। তাৰপৰা আছে ইভেন কুৱেশ্যন ফ্ৰম এক্সাম্পল এণ্ড ৰেফাৰেঞ্চ মে বি ইনক্লুডেড ইন কুৱেশ্যন পেপাৰ, কৈছে যে কুৱেশ্যনবিলাক এক্সাম্পলৰ পৰা আহিব পাৰে আৰু ৰেফাৰেঞ্চৰ পৰাও আহিব পাৰে। ইন চাম কেচেছ দ্য MCQs মে ৱাৰেণ্ট ছাবমিশ্যনছ কেলকুলেশ্যনছ অলছো, মানে কিছুমান কেলকুলেশ্যন টাইপৰ কুৱেশ্যনো আহিব, যেনেদৰে এইবাৰ পৰীক্ষাত আহিছিলে মেথছৰ পেপাৰত। দ্য কুৱেশ্যন উইল বি বেছেড অন দ্য লাৰ্ণিং আউটকামছ অফ দ্য কণ্টেণ্ট অফ দ্য ছাবজেক্ট, মানে প্ৰত্যেকটো ছাবজেক্টৰে লাৰ্ণিং আউটকামছ মানে কি বুজি পালা তাৰ ভিত্তিত কুৱেশ্যনবিলাক। তাৰপিছত 9 নম্বৰটো আছে ইন দ্য ছাবজেক্ট ছ'চিয়েল ছায়েন্স দ্য পেটাৰ্ণ অফ দ্য কুৱেশ্যন উইল অলছো বি কনচেপ্ট বেছড এজ পাৰ গাইডলাইন্স অফ NEP 2020 অনুসৰি এইবিলাক মানে ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যনবিলাক আহিব, কনচেপ্ট বেছ কি বুজি পালা সেইখিনিৰ পৰা কুৱেশ্যন আহিব। এতিয়া যিহেতু তোমালোকে গম পালা যে পৰীক্ষা আৰু বেছি কঠিন হ'ব, কিন্তু তোমালোক সকলোৰে বাবে আছে এটা ভাল খবৰ, যিহেতু পৰীক্ষা CBSE নিয়মত হ'ব অৰ্থাৎ কুৱেশ্যনবিলাক অলপ জটিল আহিব, সেইকাৰণে আমি প্ৰস্তুত কৰিছোঁ ক্লাছ 10ৰ ইংলিছৰ MCQ ই-বুক। ইয়াত থাকিব CBSEৰ প্ৰিভিয়াছ ইয়াৰ MCQবোৰ আৰু তাৰ এনচাৰবোৰো থাকিব, বৰ্তমান কেৱল ইংলিছৰ বাবে প্ৰস্তুত কৰা হৈছে। ভিডিঅ'টোৰ কমেণ্ট বক্সত ফোন নম্বৰটো দিয়া আছে, তাত তোমালোকে কণ্টেক্ট কৰিলে হ'ল, তোমালোকে MCQ ই-বুকখন দিয়া হ'ব। এইখন প্ৰথম 100জন ষ্টুডেণ্টৰ কাৰণে মাত্ৰ 30 ৰুপিজ হয় আৰু নেক্সট ইয়াৰ দামটো অলপ বৃদ্ধি পাব, গতিকে তোমালোকে লগে লগে কণ্টেক্ট কৰিবা যদি তোমালোকে এখন বিচাৰা। তেনেহ'লে আজি ভিডিঅ'টো ইমানেই আছিল, ধন্যবাদ।